বৈদেহি কো-পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া স্বাদ আগবহাইছে অমূল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল আৰু লুকুৱাবলৈ আছেই নেকি সাধাৰণ বেমাৰহে হৈছে ভাল হ'ব নহয় তোমাৰ লগত কথাটো শ্বেয়াৰ কৰিবও নোৱাৰো আগতেই চকু পানী ওলাই মোক যে গালি পাৰিছে নিজৰ চকুত হাত দি চাওকচোন মই যাক ভাল পাইছিলো তেওঁ কুম কুম বুলি থাকোঁতেই বৰমাৰে ঘৰৰ সকলোৰে আগতে কৈ দিলে নহয় মোৰ লগত বিয়া হ'ম বুলি বৰমাই যি কৰিলে ভালেই কৰিলে নহলে ইমান ধুনীয়া বৰমা আমি ক'ত পালো হয় প্ৰেমটো হঠাৎ চেঞ্জ কৰা বহুত অসুবিধা হয় সময় লাগিব Sorry, Dada, I'm going to go to the house. I'm going to go to the house. Sorry, Dada, sorry. Do you want to go to the house? No, no, I'm going to go to the house. Tell the doctor about it. The house is here. I'm going to go to the house. I'm going to go to the house. I'm going Thank you. You're welcome. Sharna, what hold you? Oh, hello. Huh? Hey, falay toh thala gili je? Duk mohe pai silu? Hey, question ko kaha duk pali? Kune khundi aale tu? Main excited ho bana lagi. Khamai noh duk pai su? আপুনি যাব হা দাদারে দেরে এক্সকিউজ মি সরি দাদারা আরে দাদারে দাদারা আচ্ছা ব্রো হ্যাঁ তোর যদি ইয়ারপরে যাবলি মন যায় না
কই দে ইয়াতে তা কেবিন বুক করে দিউ দুদিন মান থাকি যাবি ইয়ার ডক্টর বলে বিরাট ভাল ভাল ট্রিটমেন্ট করায় এই কি কথা কহে ইয়া থাকি বলে মোর কি বেমার হইছে আচ্ছা এই এই তো কোদুক পালি বেশি কোদুক পোয়া নাই এই ডক্টর নি যদি ইনজেকশনটা দিতে গেছে না হয় ভাল পাই যাও নহয় কিবা ইন্টারনেট প্রবলেমও হব পারে ভালরে দেখা যাও দে সাও কোড হইছে ইন্টারনেট ইনজুর মোর হুয়া নাই দে বাট বেলেগ কারবার যদি হয়েছে গম না পাওয়া দে তেন্তে ঘরলৈ বল ৰ এতিয়াই যাও নে ডক্টৰ নিজনী কাক কৰিব লগ কৰি নাযাও তাই কাকো কিয় লগ কৰিব লাগে বল চাওঁ ৰ ৰ ধৰিবি দে দুখ অলপ পালো মানে কিয় কাম নাই প্লিজ আনি দে না তই না খাও যদি নাই মোক আনি দে মোক নিদিয়াকৈ তই খাম বুলি ভাবিবলৈ তোৰ লাজ লগা নাই হ'ব দে হেৰি শুনক এটা মোক এক বইল দিবচোন হস্পিটালত মোক কি ডাইলগ শুনাইছিলি মনত আছে সেয়া তাৰ পুৰস্কাৰ লখা ৰচোন ৰ মোৰ এতিয়াহে মনত পৰিছে হস্পিটালত যে লগ পাইছিলোঁ ডক্টৰনীজনী কামাখ্যাত লগ পোৱা ছোৱালীজনী নহয় জানো হয় তাইতো আমাৰ ঘৰলৈ গৈছিলে আমাৰ ঘৰলৈ কেতিয়া গৈছিল কিয় গৈছিল বৰদেউতা বেমাৰ হওঁতে খাওন আংকেলৰ লগত গৈছিলে তই লগ পাইছিলি লগ পোৱা নাই মানে দেখা দেখি হৈছিল পিছে খাই কেনে পালি লাহে লাহে ভালেই লাগিছে পিছলৈ আৰু ভাল লাগিব চাবিচোন কি বস কি চিন্তা কৰি আছে এই নতুন গানটো ৰেকৰ্ডিং কৰিব লাগিছিল তাকে চিন্তা কৰি আছো নতুন গানটো ভাল গান ধুনীয়া মিঠা মৰম লগা গান এটা এটা কাম কৰক দেউতা লওক আৰু ৰেকৰ্ডিং কৰি পেলাওক এইটোতো কথা ৰেকৰ্ডিং কৰিবা কাক লৈ কোনোবা এজনী নতুন ছোৱালী আছে বুলি কৈছিলে নহয় তাইকে নামাতে কিয় নতুন ছোৱালীজনীক লৈ ৰিস্ক লওঁ জানো যদি ভাল নহয় ৰিজেক্ট কৰিবলৈ বেয়া লাগিব তাতে তাই আকৌ ডাক্তৰ নেই নো ৰিস্ক নো গেইন এটা কাম কৰক ছোৱালীজনীক মাতি দিয়ক দুদিন প্ৰেক্টিচ কৰাই লওক এই ইমান টেনশ্যন নল'ব না মাতি দিয়ক যি হয় দেখা যাওক কামটো আৰম্ভ কৰিলেহে শেষ হ'ব ঠিকেই কৈছা কামটো আৰম্ভ কৰিব লাগিব নহ'লে কামটো কমপ্লিট হ'ব কেনেকৈ সেইটোৱেইটো হয় নহয় চাওঁচোন ৰ'বা ছাৰ মই হিমন্তই কৈছিলোঁ ছাৰ হিমন্ত বৰঠাকুৰ সেইটো মই ভালকৈ জানো মোৰ বিয়া মইতো কোৱা মনত নপৰে গতিকে মই মত দিয়া কথাও নাই বৰদা বুবা নেকি ধেই তাৰ মানে ধৰ তই কাপোৰ ধুবলৈ ক'লে তাই কাপোৰেই ধুই থাকিব তই ভাত বনাবলৈ ক'লে তাই ভাতেই বনাই থাকিব তই এইখন ঘৰলৈ কাম কৰা ছোৱালী চাইছনে বোৱাৰী গান গাবা গান মানে স্যার মই ইয়াত গান গোৱাৰ কথা কোৱা নাই
হিমান্তে ফোন কৰিছিল। তাৰপিছত সি নতুন গান এটা ৰেকৰ্ডিঙৰ বাবে তোমাক বিচাৰিছে। হ্যাঁ, হেনাখন মোক ফোন কৰি কৈছিলে, মই যাম বুলিয়ে ক'লো। সি প্ৰথমতে গানটো এবাৰ প্ৰেক্টিচ কৰি ল'ব বিচাৰিছে, মানে তোমাৰ লগত আগতে কাম কৰা নাইতো সেইকাৰণে। প্ৰেক্টিচটো কৰিব লাগিব ছাৰ। যদি মই দেখোঁ যে গানটো মই ভাল গাব পৰা নাই, তেতিয়া কিন্তু ৰেকৰ্ডিং মই নিজে নকৰোঁ, কাৰণ মোৰ ৰেকৰ্ড হ'ব লগা প্ৰথম গানটো বেয়া হোৱাটো মই নিবিচাৰোঁ। গুড গুড। হিমান্ত, আরে সৰুদা, তই ইমান ৰাতিলৈকে? তোৰ বাবেই বাট চাই আছো। মোৰ বাবে কিয়? ঘৰতে থকা থেকেৰা ফুলপাহ চাবলৈ হলে ঘৰৰ মানুহে ৰাতিটো উজাগৰে থাকিবই লাগিব, দিনততো নুফুলে। তেনেকুৱা কথা নহয়, তইতো মোক এটা ফোন কৰিব পাৰ। আচলতে এইকেইদিন মোৰ নতুন এলবাম এটা কাম চলি আছে, সেইকাৰণে অলপ। আচ্ছা, এনেই তই ঘৰতে থাক নহয়, হয়নে? তই আত্মা নেকি যে ঘৰৰ মানুহে তোক গোটেই দিনটো নেদেখে? আচ্ছা, সেইবিলাক কথা বাদ দে, আচল কথাটো ক। আৰু তই ইমান চিঞৰিছ কিয়? কিয়, বেয়া পালি নেকি? তই যে এইমাত্ৰ ঘৰ সোমাইছহি, সেইটো সকলোৱে গম পালে বেয়া পাব। ব্যৱসায়তটো মন কাণ নিদিয়ে, বিয়াখনতে মতটো দে। কাৰ বিয়া যে যাৰ কাৰণে মই মত দিবলগীয়া হৈছে? তোৰ বিয়াৰ বাবেই ৰৈ আছো। বাকী কাৰোবাৰ বিয়ালৈ মত ভোষণ কৰিবলৈ তোৰ সময়ৰ কিমান অভাৱ সেইটো মই ভালকৈ জানো। মোৰ বিয়া মইতো কোৱা মনত নপৰে, গতিকে মই মত দিয়াৰ কথাও নাই সৰুদা। কাৰণটো জনাত কিবা অসুবিধা আছে? আছে, কাৰণ তোৰ কাৰণে হ'ব পৰা নগণ্য কাৰণটো মোৰ কাৰণে বহুত কাৰণ হ'ব। সেয়ে মই এই বিয়া বাৰু কথাবোৰৰ পৰা আঁতৰি এটুকুৰা কঠিনশীল হৈ পৰিছোঁ। আচলতে তই পলৰীয়া হৈ পৰিছ, উপায়তো নাই, নিজে যেতিয়া মূৰ পুলুকা দি থাকিবি তাকতো জোৰ কৰি লাভ নাই। আৰু এটা কথা, শিল কঠিন বা কোমল, ডাঙৰ নে সৰু, সেইটো নিৰ্দিষ্ট সময়তহে নামাকৰণ কৰিব পাৰি। এই শিলেৰে ভিন্ন অৱস্থাত ভিন্ন কাম কৰিব পাৰি। ঘৰৰ চাদৰ পৰা আৰম্ভ কৰি বেৰ, ৰাস্তা আদি বহুত কাম কৰিব পাৰি। আনকি এইখন ঘৰত থকা শালেগ্ৰাম জনাও এটুকুৰা কঠিন শিল, যাক সদায় পূজা কৰা হয়। আৰু এবিধ শিল আছে যাক হাতৰ মুঠিত ৰাখি আনক কষ্ট দিয়া হয়, কাৰণ সেই শিলটো সদায় অনিষ্টকাৰকতে ব্যৱহাৰ হৈ আহিছে। পিছে তই কোনটো অৱস্থাৰ কঠিন শিল মই এতিয়ালৈকে চিনিয়েই পোৱা নাই, এনেকৈ কোৱাৰ বাবে বেয়াকৈ নাভাবিবি। তোৰ ককায় হিচাপে আমি জীয়াই আছোতো, অধিকাৰ আছে বুলিয়ে কৈছোঁ। ভাত পানী নাই খোৱা যদি ভোকত নাথাকিব কষ্ট পাওঁ। কাৱৈ মাছেই নহয়, তই ভাল পোৱা পথাৰ মাংস আৰু অমিতা সব আনিছো মই। মই কোৱা নাছিলো দেউতাৰে গোটেই বজাৰখনকে উঠাই আনিব বুলি। হেৰা, আজিয়ে যদি নানো তাইক খোৱাবলৈ তাই জানো ঘৰত থাকিব। চাচোন চা, এই ছোৱালীজনীক বাৰু তই কোনটো ছাইডৰ পৰা বেয়া বুলি ক'বি? মইনো ক'ত বেয়া লাগিল বুলি ক'লো? নহয় অ, দেউতাই দেখোন ফটোখন দেখি একো গুৰুত্বই নিদিলে। দেউতাৰে এইবিলাকত একো মাত নামাতে, ৰাজৰ বাবে ছোৱালী চোৱাৰ সম্পূৰ্ণ দায়িত্ব আমাক দিছে। তহঁতক মানে আৰু কাক দিছে?
তোক মুখ পেহীৰ বৰমার এইবোৰক আকৌ তই পেহীৰ লগত কথাটো আলোচনা কৰিবিচোন। পেহীক এইবোৰৰ মাজত নোসোমালে ভাল হয় নেকি? পেহীৰ নহলে এইখন ঘৰত কিবা হয় জানো? আমাৰ ঘৰৰ সকলোবোৰ কথা আলোচনা বৰদেউতাৰ আৰু দেউতাৰে বৰমা বা মোৰ লগত কৰাৰ আগতে পেহীৰ লগত কৰে। ৰাজৰ ছোৱালী চাবলৈ পেহীক এংগেজ কৰিব নালাগে দেই। সেইখন আৰু বিয়া হৈ থাকিবনে? দেউতাক তহঁতিয়ে কবি। মই নোৱাৰো দেই। পেহীয়ে এতিয়া কি ছোৱালী চাই একো পাত্তা নাই। যিমানেই যি নহওক পেহী আৰু আমাৰ মাজত এটা জেনেৰেশ্যনৰ গেপ আছেতো। শুন, ৰাজে যিজনী ছোৱালী বিয়া কৰাব তাই এইখন ঘৰৰ একমাত্ৰ বোৱাৰী হ'ব, গতিকে তাই আমাৰ সকলোৰে পচন্দৰ হ'ব লাগিব। এইজনী ছোৱালীক তহঁতে পচন্দ নকৰি নোৱাৰিবি। মুখৰ একেবাৰে মাত নোহোৱা একেবাৰে ঠাণ্ডা মুণ্ডা ছোৱালী। অঁ, বোবা নেকি? ধেই, তাৰ মানে ধৰ তই কাপোৰ ধুবলৈ ক'লে তাই কাপোৰেই ধুই থাকিব, তই ভাত বনাবলৈ ক'লে তাই ভাতেই বনাই থাকিব। তই এইখন ঘৰলৈ কাম কৰা ছোৱালী চাইছনে বোৱাৰী? মই ইমান ছিৰিয়াছলি ছোৱালী এজনী চাইছোঁ আৰু তহঁতে ফটো আমি কৰি আছো। চা, ৰাজৰ বাবে ছোৱালী তয়ে চাও বা পেহীৰে চাও, মূল কথা হ'ল ছোৱালীজনী মোৰ ভাল লগা হ'ব লাগিব। মোক এজনী মুখেৰে নমতা বা অভাৰ স্মাৰ্ট চটফটি ছোৱালী নালাগে। সঁচা অৰ্থত মোক এজনী বোৱাৰী লাগে, বুজিলি? দেউতা ইমান দেৰি অহা নাই যে। জীয়েক আহিছে যে, সেইকাৰণে গোটেই বজাৰখন উঠাই লৈ আহিব আকৌ। এগালমান বস্তু আনিলেই যেনিবা, মই কিবা একে ৰাতিতে খাই শেষ কৰিব পাৰিম নেকি? তাৰমানে তই কাইলৈয়ে যাবিগৈ নেকি? নগ'লে কেনেকৈ হ'ব, মোৰ চাকৰি নাই। দুদিনমান ছুটি ল'ব নোৱাৰিলি? ছুটি কেনেকৈ ল'ম মা? মানুহবোৰে আহি ডক্টৰক নাপালে বৰ বেয়া পায়। কিছুমান মানুহ বহুত দূৰৰ পৰা আহেও তুমি আজি কথা আছে বুলি কোৱাৰ কাৰণে যেনে তেনে আহিছোঁ। এতিয়া তোমাক সুধো মানে সুধো, তুমি নোকোৱাহে নোকোৱা। কম ৰচোন, দেউতাৰক আহি ল'ব দেই। তাকেইতো, দেউতা বা ইমান দেৰি কিয় অহা নাই? কেনেকৈ আহিম? মই সোনকালে গুচি অহা হ'লে বজাৰৰ পৰা এই জীয়া কাৱৈ মাছকেইটা কোনে আনিলে? কাৱৈ মাছ আনিছা? বাপ ৰে, কিমান দিন যে জীয়া কাৱৈ মাছৰ সোৱাদ পোৱা নাই। অকল কাৱৈ মাছেই নহয়, তই ভাল পোৱা পথাৰ মাংস আৰু অমিতা চব আনিছো মই। মই কোৱা নাছিলো দেউতাৰে গোটেই বজাৰখনকে উঠাই আনিব বুলি। হেৰা, আজিয়ে যদি নানো তাইক খোৱাবলৈ তাই জানো ঘৰত থাকিব। তাৰমানে তাই যে কাইলৈকে যাব তাই আপোনাক কৈছে? নাই কোৱাটো, এই বিষয়েতো মই দেউতাক একোৱেই কোৱা নাই। তুমি কেনেকৈ গম পালা দেউতা? তোৰ হাতৰ বেগটো দেখিয়েই মই অনুমান কৰিছো তই যে মাথো এৰাতিৰহে আলহী, নে মোৰ ধাৰণা ভুল হৈছে? এবছলিউটলি কৰেক্ট। অ' দেউতা, শুনাচোন, নিজৰ ছোৱালী এতিয়া আলহীৰ নিচিনাহে হ'ল, ক'ৰবাৰ কোনোবা অহা দি যেনে তেনে এৰাতিৰ কাৰণে আহিব আৰু। বালিত পৰি কান্দে দেহি কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।